Hello guys, welcome to my YouTube channel. আৰু আজি আপোনালোকৰ মাজত মই এটা বিশেষ ভিডিঅ' লৈ আহিলো। এইকেইদিন সকলোতে চলি আছে কেৱল ছ'চিয়েল মিডিয়াত ফেচবুক, টুইটাৰ বা ইনষ্টাগ্ৰাম, হোৱাটছআপ ষ্টেটাছ সকলোতে কেৱল চলি আছে ৰতন টাটা, ৰতন টাটা। আপোনালোকে সকলোৱে জানে ৰতন টাটা এজন কেনেকুৱা ব্যক্তি। আৰু ৰতন টাটাৰ কিছুমান নজনা কথা আজি আপোনালোকক ক'ম। ৰতন টাটাই কিয় বিয়া পতা নাই এতিয়ালৈ আপোনালোকে জানেনে? বা ৰতন টাটাৰ প্ৰেম হৈছিল নে হোৱা নাই আপোনালোকে জানেনে? ৰতন টাটাই প্ৰথম টাটা ষ্টীল কোম্পানীত কেতিয়া মানে জইন কৰিছিল এইটো আপোনালোকে জানেনে? ৰতন টাটাৰ মাক দেউতাকৰ বিষয়ে আপোনালোকে নিশ্চয় নাজানিব চাগে। আপোনালোকে জানেনে ৰতন টাটাৰ কোন ক'ত শিক্ষা গ্ৰহণ কৰিছিল? বা ৰতন টাটাই কেনেকুৱা সমস্যাৰ মাজৰ পৰা ডাঙৰ দীঘল হৈ এজন ছাকচেছফুল ব্যক্তি হ'ব পাৰিছিল জানেনে? টাটাৰ মালিক হ'ল ৰতন টাটাই। সেই সকলোখিনি আজি ভিডিঅ'টোত মই জনাম আপোনালোকক। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ ভালদৰে চাব আৰু কিছু কথা জানিব পাৰিব। নিশ্চয় কিছু সংখ্যক লোকে জানে এইবোৰ কথা আৰু নিশ্চয় বেছি সংখ্যক লোকে এইটো কথা নাজানে। সেইবাবে আজি এই ভিডিঅ'টো মই বনাইছোঁ। আজি আপোনালোকক এটা এটাকৈ তেখেতৰ সেই মহান ব্যক্তিজনৰ বিষয়ে মই আপোনালোকক ক'ম। প্ৰথমতে কওঁ, ৰতন টাটাৰ জন্ম হৈছিল 28 ডিচেম্বৰ 1937। আৰু ৰতন টাটাৰ পিতৃৰ নাম আছিল নাভেল টাটা আৰু মাতৃৰ নাম আছিল সুনি টাটা। কিন্তু যেতিয়া ৰতন টাটা 10 বছৰ বয়সৰ আছিল, মানে 10 বছৰটো কিমানমান হ'ব জানেই নিশ্চয়, মানে জানা বুজা আৰু 10 বছৰত আমি বহুখিনি কথা জানো বা দেখি থকা বস্তু গ'লে বুজি পাওঁ আৰু। সেই 10 বছৰ বয়সতে ৰতন টাটাৰ মাতৃ আৰু পিতৃৰ বা বিচ্ছেদ হৈছিল। আৰু সেই তাৰপিছত ৰতন টাটাক পালন লালন পালন কৰিছিল তেওঁৰ আইতাকে। সেই ইমানখিনি মানে কষ্ট, 10 বছৰ বয়সৰ পৰা মা দেউতাকৰ মৰম হেৰুৱাবলগীয়া হৈছিল। ভাবি আচৰিত লাগে ন যে 10 বছৰ বয়সৰ পৰা মাতৃ বা পিতৃৰ মৰমৰ পৰা বঞ্চিত হোৱা ৰতন টাটাই আজি আমাৰ ৱৰ্ল্ডত জিলিকি আছে। আৰু ৰতন টাটাই বিয়া কিয় কৰা নাছিল জানেনে আপোনালোকে? ৰতন টাটাইও ভাল পাইছিল। মানুহ হ'লেই মানুহৰ মনত প্ৰেম থাকিবই। সকলোৰে মানুহৰ মনত প্ৰেম থাকে, কিছু সংখ্যকৰ থাকে কম আৰু কিছুমান সংখ্যকৰ থাকে বেছি। কিছু সংখ্যক থাকে প্ৰেমত পাগল, তুমি নহ'লে মই থাকিব নোৱাৰোঁ। আৰু কিছুমান থাকে যে তোমাৰ লগত মই ভালদৰে চলি যাম, সেনেকুৱা মানে নাথাকিলে আৰু পাগল হৈ নাযায় আৰু তেনেকুৱা টাইপ। এই বহুত থাকে আৰু জানে আপোনালোকে আজিকালি দেখা দেখিতো হৈ থাকে এইগিলাখান আৰু। কিন্তু আমাৰ ৰতন টাটাদেৱেও প্ৰেমত পৰিছিল আৰু প্ৰেমত পৰিছিল আমেৰিকাৰ ছোৱালী এজনীৰ লগত। আমেৰিকাত যেতিয়া গৈছিল ৰতন টাটা, তেতিয়া এজন তাৰ যুৱতীক প্ৰেমত পৰিছিল, যুৱতীৰ প্ৰেমত। ৰতন টাটাই প্ৰেম কৰি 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 ইমানেই গভীৰ হৈ গ'ল, একদম শেষত মানে ভাবি ল'লে আৰু যে মই বিয়া পাতিমেই। ফাইনেল আৰু শেষত ফাইনেল কৰি দিলে যে মই বিয়া পাতিম তোমাক। তাৰপিছত বিয়াৰ কাষলৈ যায়ে আছিল, বিয়া আহি আছিলে আৰু লাহে লাহে বিয়াৰ কাষ চাপিছিল ৰতন টাটাই। কিন্তু সেই সময়তে ইণ্ডিয়াৰ পৰাই ফোন গ'ল আইতাকৰ, আইতাকৰ বহুত বেমাৰ হৈছে, মানে আইতাক মূৰ মূৰ অৱস্থা, সেইবাবে এবাৰ ৰতন টাটাক চাব বিচাৰে। কিন্তু ৰতন টাটা যাব লাগিবই, কাৰণ সৰুৰ পৰাই ডাঙৰ দীঘল কৰিলে ৰতন টাটাক আইতাকে, আইতাকত বাহিৰে তেওঁৰ কোনো নাই, সেইবাবে তেওঁ যাবলগীয়া হ'ল। তেতিয়া ৰতন টাটা লগত লৈ যাব খুজিছিল ছোৱালীজনীক, কিন্তু তেওঁ ক'লে মই এতিয়া নাযাওঁ, পিছত যাম। ৰতন টাটাই ইণ্ডিয়া আহিল, তাৰপিছত ৰতন টাটাই ভাবি আছে ছোৱালীজনী আহিব ইয়াত, ৰতন টাটাই সেই আশা কৰি বহি আছে আইতাকৰ ওচৰত। কিন্তু সেই টাইমত চলি আছিল ইণ্ডো চাইনা ৱাৰ। ইণ্ডো চাইনা ৱাৰৰ কাৰণে ছোৱালীজনীৰ মাক দেউতাকে যাব নিদিলে ইণ্ডিয়ালৈ, মানে ৰতন টাটাৰ ওচৰলৈ।
কারণ বেয়া পরিস্থিতি চলি আছিল এতিয়া। সেইকাৰণে ছোৱালীজনীক বেলেগৰ তাত বিয়া দিলে। আৰু সেই কথা ৰতন টাটাই গম পাই বহুত দুখিত হলে। আৰু সেই দুখ পাহৰিব নোৱাৰি আজিলৈ ৰতন টাটাই কোনো দ্বিতীয় ছোৱালীক বিয়া নকৰিলে। ভাবক কেনেকুৱা এজন প্ৰেমিক। ৰতন টাটা এজন এনেকুৱা ব্যক্তি যিজন ব্যক্তিয়ে প্ৰতিজ্ঞা দি কাৰো প্ৰতিজ্ঞা নাভাঙে। আৰু সেইবাবে সেই প্ৰতিজ্ঞাবদ্ধ হৈ আজিলৈ ৰতন টাটাই বিয়া নপতাকৈ থাকিলে। ভাবক কেনেকুৱা এজন মানুহ সঁচা প্ৰেমিক ক'ব গ'লে এয়া সঁচাই প্ৰেমিক। কিন্তু আমাৰ আজি যোনে এনেকুৱা প্ৰেমিক নহয় যে আজি ভাল পাইছোঁ তই গুচি গৈছা নেক্সট আহি থাকিব, সেনেকুৱা নাছিল। মনৰ পৰা ভাল পাইছিল ৰতন টাটা এজন এনেকুৱা ব্যক্তি। এতিয়াৰ সময়ততো এনেকুৱা ব্যক্তি এটাও নাপে। ৰতন টাটাই যিমানখিনি আগবাঢ়িলে সেই হিচাপত চাবলৈ গ'লে ৰতন টাটা এটাকে দুটাকে তিনি চাৰিটা বিয়া কৰিব পাৰিলেহেঁতেন। কাৰণ ৰতন টাটাত কিহৰ অভাৱ নাই, কি ৰতন টাটা টাটাৰ কি নাই? ভাবক আমাৰ দেশবাসীক 50,000 কোটি টকা টেক্স দে বছৰত, সেই মানুহজনে বিয়া কৰাব নোৱাৰিবনে? কিমান টকা কিমান সম্পত্তি, কিন্তু তাৰপিছতো ৰতন টাটাই আজিলৈ বিয়া নকৰিলে। ৰতন টাটাৰ ঠাইত বেলেগ হ'ব লাগিছিল। চাৰিওলাক এনেকুৱা হ'ব লাগিছিল, চাল্লা তই বাদ দিছে বাদ দিয়ে কিনো আছে, তো গুচি গৈছে গৈছে, এতিয়া মই ইমান দামী মালিক, টাটা গাড়ীৰ ব্ৰেণ্ড ব্ৰেণ্ড হৈ উঠছোঁ ব্ৰেণ্ড বুলি কৈ আপি নপতাকৈ থাকিম, তই গৈছে গৈছে বেলেগ লোৱাবা নাকি, হেনান কথা। কিন্তু ৰতন টাটাই তেনেকুৱা নাছিল। ৰতন টাটাই কথামতে কাম কৰিছিল। সেইবাবে সকলোৱে টাটা ব্ৰেণ্ডটোক বিশ্বাস কৰাৰ কাৰণ এইটোৱে, কাৰণ ৰতন টাটা এজন প্ৰকৃত বিশ্বাসী ব্যক্তি আমাৰ ভাৰতবৰ্ষৰ। ৰতন টাটাই শিক্ষা গ্ৰহণ কৰিছিল USAৰ কৰ্ণেল ইউনিভাৰ্চিটিত, আৰু তেওঁ তাতে পঢ়া শুনা কৰিছিল। এরকম ৰতন টাটাৰ প্ৰথম টাটা কোম্পানীত কাম কৰা আৰম্ভণি কেতিয়া হৈছিল? ৰতন টাটাই 1962ত ভাৰতত আহি জামছেদপুৰত টাটা ষ্টীল নামে কোম্পানীত এজন সাধাৰণ কৰ্মী হিচাপে কাম কৰিছিল। এদিন তাৰে মেনেজাৰক সুধিলে ৰতন টাটাই যে গাড়ী পাম নেকি, মানে অহা যোৱা কৰা, তেতিয়া ক'লে হাঁহি ক'লে ঠাট্টা ৰোডত যে গাড়ী নহয় তুমি চাইকেল লৈ আহিব লাগিব। তাৰপিছত ৰতন টাটাই খোজকাঢ়ি অহা যোৱা কৰিব ল'লে। আৰু চাওক সেই ৰতন টাটাই আজি টাটাৰ মালিক হৈ গ'ল, ব্ৰেণ্ড। ভাবক মানুহৰ সফলতা ক'ত থাকে, কিমান মটিভেট হ'ব লগা, অনুপ্ৰাণিত হ'ব লগা কথা। আমি বহুত মটিভেট হ'ব পাৰোঁ ৰতন টাটা দেৱৰ পৰা। চাওক কি মানুহ ক'ত আছিল, কি পাই গ'ল, কি হৈ গ'ল। ৰতন টাটাৰ এইটো বিষয়ে সকলোৱে নিশ্চয় জানে চাগে, মই জনাত বহুতে জানে আৰু এইটো কথা। যেতিয়া ৰতন টাটাই বিলফৰ্ডত তাতে, মই নিজৰ ভাষাতে কৈছোঁ যাতে বুজিবত সহায় হয় আপোনালোকৰ, যেতিয়া ৰতন টাটাই বিলফৰ্ডত তাতে কোম্পানীটো বেচিব গৈছিল, তেতিয়া ফৰ্ডে মানে বিলফৰ্ডে ৰতন টাটাক ঠাট্টা কৰিছিল, মানে এনেকুৱা কথা কৈছিল যে এইটো মানে ৰতন টাটা মানে টাটাটো কিনি তেওঁ সহায়হে কৰিছে বা সহায় কৰিব সেনেকুৱা দেখাইছিল। আৰু সেই ঠিক সময়তে ৰতন টাটাও আমাৰ দামী মানুহ না, টেলেণ্ট থকা মানুহ, ডাইৰেক্ট কৈ দিছিল যে মই নেবেচোঁ কোম্পানী, খং কৰি গৈছিল। কিন্তু কেনেকুৱা একশ্যন, ভাবক কেনেকুৱা মানুহ, দেখাত আকৌ নকৰে, তলে তলে চিন্তাগিৰে ভাবি লয়, তলে তলে বুদ্ধি কৰে। আৰু সেই বুদ্ধি কৰি ৰতন টাটাই ফদুকে কিনি পেল জেগেৰ সেই কোম্পানী আমাৰ ৰতন টাটাৰে কিনি পেলালে। ভাবকচোন কেনেকুৱা মানে কেনেকুৱা মাথাৰ মানুহ আৰু ৰতন টাটাৰে আমাৰ, কেনেকুৱা এজন টেলেণ্টেড ব্যক্তি। আৰু আমাৰ বাবে খুবেই আনন্দৰ কথা যে ৰতন টাটাৰে আমাৰ অসমত এখন নহয় দুখন নহয় 7খনকৈ কেঞ্চাৰ হস্পিটেল দিলে। সেইবাবে আমাৰ অসমবাসীৰ পৰা ৰতন টাটাৰেলৈ ধন্যবাদ থাকিল। আৰু এটা ইয়াতে খুব দুখৰ কথা যে মোদী যে আহিছে আমাৰ প্ৰধানমন্ত্ৰী, সেইটো চব নিউজতে ডি এছ আগৰ পৰা আহিব বুলি, কিন্তু ৰতন টাটাৰ দৰে যি এজন মহান ব্যক্তি আহিব কোনো এটা নিউজ চেনেলত দিয়া মই দেখা নাপালোঁ।
অসমত কিমান নিউজ আছে ভাবক, কিমান নিউজ, পৰ্টেল নিউজ, কিবা নিউজ বহুত আছে, কিন্তু এই নিউজকেইটাৰ সময় ক'ত থাকে জানেনে আপোনালোকে? কাত্তিৰে ক'ত পলে গেল, কোনে আজি ডেন্স কৰিলাক, কোনে আজি কেইটি ভাত খাইছে, বা পাৰিলে এইটো কথাও ক'ব খুজিছে ইয়াতে, কাৰ আজি কেইটা পাত গৈছে, বা কোনটো একটনী আজি চেণ্ডেল পিন্ধি পিন্ধে নাই, সেনেহান টাইপৰ কথা। কিন্তু ভাল নিউজ যে দিব লাগে নাই, সেইগিলাখান নাই আৰু, কি ক'ব, উপায় নাই আৰু। তথাপিও ভাল লাগিছে, তো মোৰ বোধৰ ফালৰ পৰাই ৰতন টাটা ভাৰতৰত্ন প্ৰদান কৰিলে নিশ্চয় ভাৰতবাসীৰ ভাল লাগিব সকলোৰে, কাৰণ তেওঁ এজন তেনেকুৱাই ব্যক্তি, যোগ্যৰ ব্যক্তি। এইখিনিয়ে আছিল আজি মোৰ ক'ব লগা ৰতন টাটাৰ বিষয়ে। আৰু যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, সকলোৱে যাতে শ্বেয়াৰ কৰে, আপোনালোকৰ লগ বন্ধু হওক বা ঘৰৰ ফেমিলি হওক, জানিব পাৰিব আমাৰ ভাৰতবৰ্ষখন এজ বিখ্যাত বিজনেছমেন, মহান ব্যক্তি ৰতন টাটাদেৱৰ বিষয়ে।